বিদ্যালয়ের সম্পদ সমূহ আমি আমার বিদ্যালয়ের সম্পদ সমূহ রক্ষণাবেক্ষণ করিম রক্ষণাবেক্ষণ করিম আৰু বিদ্যালয়ের চৌহদটো আৰু বিদ্যালয়ের চৌহদটো সাফ চিকুণ কৰি ৰাখিম সাফ চিকুণ কৰি ৰাখিম লগতে লগতে ভৱিষ্যতে এজন ভৱিষ্যতে এজন পূর্ণাগৰিক হোৱাৰ প্ৰচেষ্টা অব্যাহত ৰাখিম পূর্ণাগৰিক হোৱাৰ প্ৰচেষ্টা অব্যাহত ৰাখিম উপস্থিত থকা সকলোলৈকে ভক্তিভৰা শ্ৰদ্ধা জ্ঞাপন কৰি মই আবৃত্তি কৰিবলৈ লৈছোঁ বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ কবিতা হেৰৌ বিপ্লৱী বিদ্ৰোহীবীৰ। হেৰৌ বিপ্লৱী বিদ্ৰোহীবীৰ, তোল তোৰ অৱনত শিৰ, অতদিন কিয় তই আছিলি সুষুপ্ত পৰপদানত, নিৰ্যাতিত নিপীড়িত দলিত পতিত, আজি এই নতুন যুগত হ তই জাগ্ৰত। হেৰৌ হেৰৌ অগণি যুগৰ ৰঙা ফিৰিঙতী শিখা, জল জল উঠ উঠ আগবাঢ়ি ৰুদ্ৰ কপালৰ ৰক্ত চন্দ্ৰ কলা ৰেখা, তুলি ল তুলি ল সৌ কৰালি কালিৰ ভীম ভয়ংকৰ খৰ্গ, ভাং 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 কাৰাৰ কপাত, শত অভিশাপপূৰ্ণ এই দুখময় দুৰ্গ, এই ৰাম নয়নাভিৰাম কৃষক জনক সূতা, গোসাঁনী লক্ষী মিশিতা তোৰ অভিস্পিতা, তোৰ শকতি সুৰক্ষিতা, তই কৃষ্ণ সুদৰ্শন ধৰি শতৰু সংহাৰী, ফুকি ফুকি পাঞ্চজন্য প্ৰলয় ধ্বনিৰে দশোদিক পৰিপূৰ্ণ, শোষকৰ দলকৰ শূন্য তই সব্যসাচী, নৱ বিহুৰচি অৰ্জুনৰ বিজয়ী গান্ধীৱ বাহুৰ বলেৰে তুলি ল, নহবি নিৰ্জীৱ হৈ অগ্ৰসৰ, মধ্যম পাণ্ডৱ সমসংকুচিকৰ আৰ্য ভংগীত বহিয়ে তোৰ প্ৰলয়ংকৰৰ পাৰ, পুৰণি নৰক ক্ষেত্ৰ কৰি চুৰমাৰ, শ্ৰজ নৱধৰ্ম ক্ষেত্ৰ বুকুত ধৰাৰ তই অগ্নিগিৰি, অগণি উগাৰি জ্বলা জ্বলা শত লক্ষ পাপনৰ গল হৈ দাবানল, তই হিমগিৰি শৃংগ গগন চুম্বক উচ্চতা, তই প্ৰশান্ত গভীৰতা উৰ্মিময় মহাবিশালতা। ধন্যবাদ। ভাৰত চৰকাৰে যিটো গুণোৎসৱৰ কাৰ্যসূচী লৈছে, এইটো অতিকে মানে প্ৰয়োজনীয় ছাত্ৰ ছাত্ৰীসকলক গুণগত দিশত আগবঢ়াই নিয়াত সৰ্বতোপ্ৰকাৰে সহায় কৰিব বুলি ভাবিছোঁ গুণোৎসৱটোৱে। আমাৰ বিদ্যালয়ত আজি 469 গৰাকী ছাত্ৰ ছাত্ৰী উপস্থিত আছে। আমাৰ 469 গৰাকীয়ে 6ৰ পৰা 9লৈকে গুণোৎসৱত অৱতীৰ্ণ হ'ব। আজিৰ দিনটোত আমি ভাবিছোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ পাৰদৰ্শিতা মানে ভাল ধৰণে দেখুৱাব বুলি ভাবিছোঁ, আমি সফল হ'ম বুলি ভাবিছোঁ। আৰু কিমানখিনি ছাত্ৰ ছাত্ৰীয়ে নিয়ে সেইটো মই ক'ব নোৱাৰিছোঁ, তথাপিতো আমি এই থাকিম বুলি মই মানে ভাবিছোঁ আৰু ছাত্ৰ ছাত্ৰীসকলে কিমানখিনি নিয়ে আৰু।